Zarkon Nirbasonot Factor Hobo M. Emelobo Nirbasonot Nirnayok Bumika. PAM Zarkon Bidanova Nirbasonot Din Kromat Usor Sapise. Terror November, Rotom Project Tialista, or Bis November of Ditia Project Atotista Homostit Onusito Hobo Nirbason. Etia Rai Jaconot Tungot Utisa Nirbasonot Prosar Ovisan. Zarkon Nirbasonot Zonosati of Hutare Gurutapurno Bumika Grohon Koriaise. কিন্তু নির্বাচনৰ ভৰপক সময়তে ঝাৰখণ্ডত চৰচালৈ আহিছে ডাবল এম ফেক্টৰ এই এম ফেক্টৰে ঝাৰখণ্ডত চৰকাৰ গঠনত লয় নিৰ্ণায়ক ভূমিকা পিছে কি এই এম ফেক্টৰ এম মানে হল মাহাতো আৰু মাঝি এবাৰ ঝাৰখণ্ডৰ নিৰ্বাচনত ভোটাৰৰ সংখ্যা হল 2.6 কোটি ইয়াৰ ভিতৰত মাহাতো অৰ্থাৎ কুৰ্মী সম্প্ৰদায়ৰ ভোটাৰৰ সংখ্যা হল 15% বেছি একেদৰে মাঝি অৰ্থাৎ আদিবাসী সম্প্ৰদায়ৰ ভোটাৰ হল প্ৰায় 26%। এই দুয়োটা সম্প্ৰদায়ৰ 40%তকৈ অধিক ভোটাৰে ঝাৰখণ্ডৰ নিৰ্বাচনত লয় নিৰ্ণায়ক ভূমিকা। ঝাৰখণ্ডৰ 81খন বিধানসভাৰ আসনৰ ভিতৰত 80% আসনতে প্ৰাৰ্থীৰ জয় আৰু পৰাজয়ত নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰে এই দুই সম্প্ৰদায়ে। সেয়ে প্ৰতিটো ৰাজনৈতিক দলে এই দুয়োটা সম্প্ৰদায়ৰ ভোট লাভ কৰাটোত অধিক গুৰুত্ব দিয়ে। যোৱা লোকসভা নিৰ্বাচনত ঝাৰখণ্ডত বিজেপিয়ে বিৰোধী মিত্ৰজোঁট ইণ্ডিয়াতকৈ 10% বেছি ভোট লাভ কৰিছিল তাৰ পাছতো বিজেপিয়ে ৰাজ্যখনৰ 5খন সংৰক্ষিত আসনতে পৰাস্ত হৈছিল ইয়াৰ কাৰণ আছিল মুখ্যমন্ত্ৰী হেমন্ত সোৰেনক দুৰ্নীতিৰ গোচৰত ইডিয়ে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰা ফলস্বৰূপে আদিবাসী লোকসকলে ভোট দিছিল ইণ্ডিয়াক এইবাৰ বিধানসভা নিৰ্বাচনত যাতে বিজেপিয়ে আদিবাসীৰ ভোট নেহেৰুৱাই তাৰ বাবে সকলো চেষ্টা অব্যাহত ৰাখিছে গেৰুৱা দলটোৱে ঝাৰখণ্ডৰ বিৰোধী দল বিজেপিয়ে কেইসপ্তাহমানৰ পূৰ্বে যোগদান কৰোৱাইছে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা ঝাৰখণ্ড মুক্তি মৰ্চাৰ শীৰ্ষ নেতা চম্পাই সুৰেনক তাৰ পূৰ্বে যোগদান কৰোৱাই সুৰেন পৰিয়ালৰ বোৱাৰী সীতা সুৰেনক দুয়োগৰাকী নেতাৰ জৰিয়তে বিজেপিয়ে আদিবাসীৰ ভোট লাভৰ অংক কৰিছে আনহাতে আদিবাসীৰ ভোট লাভ কৰিবলৈকে বিজেপিয়ে এইবাৰ নিৰ্বাচনত মিত্ৰতা কৰিছে অল ঝাৰখণ্ড ষ্টুডেণ্টছ ইউনিয়নৰ সৈতে লম্বুদৰ মাহাতোৰ নেতৃত্বত এই দলটোৰ মাহাতো আৰু মাঝিসকলৰ মাজত আছে যথেষ্ট প্ৰভাৱ ইপিনে ঝাৰখণ্ডৰ ৰাজনীতিত এতিয়া চৰ্চিত নাম হৈ পৰিছে জয়ৰাম মাহাতো ঝাৰখণ্ড লোকতান্ত্ৰিক ক্ৰান্তিকাৰী মৰ্চাৰ নেতৃত্বত থকা যুৱ নেতাগৰাকী হ'ব পাৰে নিৰ্বাচনৰ ফেক্টৰ এই কাৰণেই ফেক্টৰ হ'ব পাৰে যে যোৱা লোকসভা নিৰ্বাচনত এই দলটোৱে 8খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছিল এখনো আসনত জয়ী নহ'ল যদিও প্ৰাৰ্থীকেইগৰাকীয়ে যথেষ্ট সংখ্যক ভোট লাভ কৰিছিল বিধানসভা নিৰ্বাচনৰ বাবে দলটোৱে কেইবাটাও সমষ্টিৰ প্ৰাৰ্থীৰ নাম প্ৰকাশ কৰিছে লক্ষণীয়ভাৱে এই দলটোৱে NDA অথবা ইণ্ডিয়া কাৰোৰে সৈতে কৰা নাই মিত্ৰতা দলটোৰ মুৰব্বী যিহেতু মাহাতো উপাধিৰ সেয়ে এই সম্প্ৰদায়টোৰ মাজত দলটোৰ আছে ব্যাপক প্ৰভাৱ যিয়ে বিজেপি নেতৃত্বৰ NDA আৰু কংগ্ৰেছ নেতৃত্বৰ ইণ্ডিয়াৰ বাবে হৈ পৰিছে মূৰৰ কামোৰণি এনেবোৰ কাৰণতেই ঝাৰখণ্ড বিধানসভা নিৰ্বাচনত ফেক্টৰ হৈ পৰিছে ডাবল এম এই ডাবল এমে ঝাৰখণ্ডত কাক শেষ হাঁহি মাৰিবলৈ দিয়ে তাৰ উত্তৰ পোৱা যাব 23 নৱেম্বৰত ফলাফল ঘোষণাৰ দিনা নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট